উদালগুৰি জে জে বিৰ অংশীদাৰসকলৰ পৰ্যালোচনা বৈঠক জিলা আইনী সেৱা প্ৰাধিকৰণৰ উদ্যোগত আজি উদালগুৰি ন্যায়িক আদালতৰ চৌহদৰ প্ৰেক্ষাগৃহত অংশীদাৰসকলৰ পৰ্যালোচনা বৈঠক এখন অনুষ্ঠিত হৈ যায়। বৈঠকত উদালগুৰি জিলা আইনী সেৱা প্ৰাধিকৰণ সচিব নয়নজ্যোতি চৌধুৰী, মুখ্য ন্যায়াধীশ সত্যজিৎ কৰ্মকাৰ, অতিৰিক্ত মুখ্য ন্যায়াধীশ সবিতা ভৰদ্বাজ আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক জ্যোতিপ্ৰসাদ পেংগুৱে শিশু সুৰক্ষা সম্পৰ্কীয় আইন লগতে পক্সো আইন ধাৰা সম্বন্ধে আলোচনা কৰাৰ লগতে বিভাগৰ কিছুমান সুবিধা অসুবিধাৰ ওপৰত আলোচনা কৰা হয়। সভাত জিলা শিশু কল্যাণ সমিতি, শিশু সুৰক্ষা সমিতি, চাইল্ড লাইন, পুলিচ বিষয়া, চি চি আই, চা ৰস এন জি অ', ফেৰেংগাঁও এন জি অ', এম আৰ এছ ডি এন জিৰ বিষয়ববীয়াসকলৰ লগতে পেনেল এডভোকেটৰ বিষয়াসকলেও অংশগ্ৰহণ কৰে। পুলিচ ডিপাৰ্টমেণ্টৰ পৰা আছিলে, চি ডব্লিউ চি আছিলে, চাইল্ড লাইন আছিলে আৰু আন আন সংগঠনবোৰ আছিলে, বিভিন্ন এন জি অ' আছিলে। আমি ইয়াতে চিয়েল চাইল্ড লাইন বিষয়টো ডিছকাছ কৰিছোঁ আৰু এইফালে এৱেৰনেছৰ বিষয়ে হৈছে আৰু আশা কৰিছোঁ চাইল্ড লাইন বিষয়ে কিছুবোৰ আমাৰ লগত ডিছকাছ কৰিব। ৰিলেটেড কথাখিনি আলোচিত হৈয়ে গৈছে। মই জাষ্ট মোৰ যিহেতু পুলিচ বিভাগৰ অফিচাৰ্ছো ইয়াতে আছে, জাষ্ট দুটামান কথা মই তেওঁলোকক সকিয়াব বিচাৰিম। আৰু অলপ আগতে মেডামে কৈ যোৱাৰ নিচিনাকৈ সময়ে সময়ে আৰু সঘনাই মই আচলতে সলনি হৈ থকাৰ কাৰণে আমি বিচৰা ধৰণে হয়তো বহুত কাম হৈ নুঠে। তথাপিও মই আৰম্ভণিতে ছাৰ অহাৰ সময়ত এইটো কথাই কৈ আছিলোঁ যে সাধাৰণতে আমি যেতিয়াই টংলাৰ পৰা অৰূপৰ ৰিপৰ্ট News365 Axom।